আমাৰ সাম্ৰাজ্যত কোনোবাই বিশ্বাসঘাতকতা কৰিছে আৰু আমাৰ সাম্ৰাজ্যত বিশ্বাসঘাতকতা মানে মৃত্যুদণ্ড মানুহৰ যেতিয়া বিজনেছৰ সাম্ৰাজ্যখন বাঢ়ি যায় মানুহৰ শত্ৰুৰ সংখ্যা সিমানেই বাঢ়ি যায় তুমি আসলে মানুহটো বেয়া নহয় খালি অকণমান বেছি হকত রজনীকান্তর নিচিনা ফিল্মি এন্ট্রি তই বাঁচি গলি মই সব কৰিব পাৰিলেও হত্যা কৰিব নোৱাৰো কি যিজন নিষ্ঠুৰ আৰু ঘৃণনীয় ব্যক্তিৰ সন্ত্ৰাস গোটেই চহৰখন কঁপি উঠে তুমি হবা আণ্ডাৰৱৰ্ল্ডৰ চিয়াৰ Underworld already needs your chairman Basilis. Moi, he hotor etakuneru moi! Biryani, sagulir mangkhore banai. Baghor nohoy. মারিব আছে যদি ইয়াত মার